নমস্কাৰ, মৰমৰ মাইনা হয়। মই তোমালোকক এটা সাধু শুনাম। সাধুটোৰ নাম হৈছে শিয়াল আৰু খৰিকটীয়া। এদিন এটা শিয়াল হাবিৰ মাজত ঘূৰি ফুৰিছিল। শিয়ালটোৱে ঘূৰি ফুৰোঁতে তাক এজাক চিকাৰীয়ে দেখা পাই খেদিবলৈ আৰম্ভ কৰিলে। খেদৰ কোবত শিয়ালটো আহি এজন খৰিকটীয়াৰ ঘৰৰ সন্মুখত উপস্থিত হ'লহি। খৰিকটীয়াক দেখি শিয়ালটোৱে কাবৌকাকুলি কৰি লুকাবলৈ ঠাই বিচাৰিলে। খৰিকটীয়াই শিয়ালটোৰ কাবৌকাকুলি শুনি এটা জুপুৰি ঘৰ দেখুৱাই লুকাই থাকিবলৈ দিলে। শিয়ালটোৱে লৰালৰিকৈ সেই জুপুৰি ঘৰৰ ভিতৰত সোমাই লুকাই থাকিল। ক্ষন্তেক পিছতেই আকৌ সেই চিকাৰী দলটো আহি সেই ঠাইত উপস্থিত হ'লহি আৰু খৰিকটীয়াক প্ৰশ্ন কৰিলে যে, এই বাটেৰে তুমি এটা শিয়াল যোৱা দেখিছা নেকি? খৰিকটীয়াই মুখেৰে দেখা নাই বুলি ক'লে যদিও হাতেৰে চিকাৰীৰ দলটোক শিয়ালটো লুকাই থকাৰ জুপুৰি ঘৰটোৰ ফালে ইংগিত দি দেখুৱাই দিলে। কিন্তু চিকাৰীৰ দলটোৱে খৰিকটীয়াৰ সেই ইংগিত বুজি নাপালে আৰু আঁতৰি গুচি গ'ল। এই গোটেই ঘটনাটো শিয়ালটোৱে জুপুৰি ঘৰটোৰ বেৰৰ ফাঁকেৰে দেখি আছিল। চিকাৰীৰ দল আঁতৰি যোৱাৰ পিছতে শিয়ালটোৱে খৰিকটীয়াৰ ঘৰৰ পৰা ওলাই আহি ধীৰে ধীৰে অৰণ্যৰ ফালে আগবাঢ়িল। খৰিকটীয়াজনে তেতিয়া তাক তিৰস্কাৰ কৰি ক'লে, হেৰা, কি খাই পাত ফলা প্ৰাণীহে তুমি! মোৰ বাবেই তোমাৰ প্ৰাণ বাচিল, অথচ যোৱাৰ আগত মোক এটা ধন্যবাদো নিদিলা। তেতিয়া শিয়ালটোৱে খৰিকটীয়াৰ কথা শুনি শিয়ালটোৱে খৰিকটীয়াৰ ফালে চাই উত্তৰ দিলে, ধন্যবাদ মই নিশ্চয় দিলোঁহেঁতেন যদিহে তোমাৰ কথাৰ লগত কামৰ মিল থাকিলেহেঁতেন। এইবুলি শিয়ালটোৱে আঁতৰি গুচি গ'ল। মাইনাহঁত, এই সাধুটোৰ পৰা আমি ইয়াকে শিকিব পাৰোঁ যে কথাৰে নহয়, আচলতে মানুহৰ প্ৰকৃত পৰিচয় কামতহে পোৱা যায়। ধন্যবাদ।